নমস্কার আজি 6 সেপ্টেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা সন্ধিয়াৰ কেবাটাও খবৰ আহি পৰিছে এই মুহূৰ্ততে জৰা গুৰুত্বপূৰ্ণ খবৰ সুমি বৰাক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব নোৱাৰে 7000 কোটি টকাৰ জালিয়াতি কৰি নিৰাপদে আছে দীপাংকৰ বৰ্মন ইভালে সুনীল গগৰ সন্ধান 3 মাহে উলাব পৰা নাই অসম আৰক্ষীয়ে এবাৰ এপিসিসিৰ সভাপতি ভূপেন কুমাৰ বৰাই কৈছে যে সুমি বৰাক গ্ৰেপ্তাৰ কৰাৰ পূৰ্বে 7000 কোটি টকাৰ জালিয়াতি কৰি দীপাংকৰ বৰ্মন পলাই আছে কিয় নিৰাপদে আছে কিয় অসম আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব পৰা নাই নে ৰজা ঘৰিয়াৰ লগত কিবা সম্পৰ্ক আছে প্ৰবঞ্চকৰ নিজৰ ককাকে যৌন নিৰ্যাতন চলালে 7 বছৰীয়া কিশোৰীক মহানগৰীৰ পাঞ্জাবাৰীত জঘন্য ঘটনা পিতৃ-মাতৃহীন কিশোৰী গৰাকীক চুৱাচিতা কৰিছিল ককাক আইতাকে আইতাৰ অনুপস্থিতিত ককাক তফিস আলিয়ে চলাইছিল নিৰ্যাতন হাতগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে 55 বছৰীয়া তফিল আলী নামৰ এই লম্পটজনক স্মার্ট মিটারক লৈ আৰম্ভ হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদ স্মার্ট মিটাৰ হৈছে স্মার্ট ডকাই স্মার্ট মিটাৰৰ জৰিয়তে সাধাৰণ ঘৰুৱা গ্ৰাহকসকলৰ পকেট মাৰিছে বিজেপি চৰকাৰে স্মার্ট মিটাৰ বাতিলৰ দাবী তিতাবৰত প্ৰতিবাদ সাব্যস্ত কৰি কেএমএছএছৰ সাধাৰণ সম্পাদক বিদ্যুৎ হৈকাৰ এই মন্তব্য বিদ্যুৎ হৈকাই কৈছে হিমন্ত বিশ্ব শর্মাৰ চৰকাৰে স্মার্ট মিটাৰৰ নামত স্মার্ট ডকাইটি আৰম্ভ কৰিছে স্মার্ট মিটাৰৰ জৰিয়তে সাধাৰণ গৰুৱা গ্ৰাহকৰ পকেট মাৰিছে বিজেপি চৰকাৰে আজি আনুষ্ঠানিকভাৱে কংগ্ৰেছত যোগদান কৰিছে অলিম্পিয়ান দিনেশ ফুগাত আৰু বজৰং পুনিয়া আজি কংগ্ৰেছত আনুষ্ঠানিকভাৱে যোগদান কৰিছে দুগৰাকী অলিম্পিক খেলুৱৈ অলিম্পিকৰ তাৰকাই এতিয়া যোগদান কৰিছে কংগ্ৰেছত এবাৰ অসমৰ এটা স্যাটেলাইট চেনেলক ধমক দিছে ট্ৰেডিং কেলেংকাৰী গোচৰত গ্ৰেপ্তাৰ হোৱা স্বপ্ননীল দাসৰ গুণ্ডা বাহিনীয়ে ND24 কাৰ্যালয়ত জুই লগাই দিয়াৰ ভাবুকি বাতৰি সম্প্ৰচাৰৰ বাবে গুণ্ডা বাহিনীৰ টাৰ্গেটত ND24 স্বপ্ননীল দাসৰ গুণ্ডা বাহিনীৰ হোৱাটছআপ গ্ৰুপত ভয়ংকৰ পৰিকল্পনা শীঘ্ৰেই আইনী ব্যৱস্থা গ্ৰহণ কৰিব ND24 পশ্চিমবংগৰ মমতা বেনাৰ্জীৰ চৰকাৰে গৃহীত কৰা বিধেয়কত অনুমতি প্ৰদান কৰা নাই পশ্চিমবংগৰ ৰাজ্যপালে আন বিধেয়কৰ দৰে ধৰ্ষণ প্ৰতিৰোধী বিধেয়কো পৰি আছে ৰাজ্যপালৰ টেবুলত বিধেয়ক গৃহীত কৰাৰ সলনি মমতা বেনাৰ্জীৰ চৰকাৰলৈ দুখ ঠেলিলে ৰাজ্যপাল আনন্দ বসুৱে মমতা বেনাৰ্জীয়ে বিধানসভাত কলকাতা আৰ্জিকৰ মেডিকেল কলেজত এগৰাকী মহিলা ডক্টৰক ধৰ্ষণ কৰি হত্যা কৰাৰ পাছতেই সমগ্ৰ বিশ্বত এক নতুন বিতৰ্ক আৰম্ভ হৈছিল যে দেশত কিয় এনেধৰণৰ মহিলা নিৰ্যাতন মহিলাক বলৎকাৰ কৰা ঘটনা বৃদ্ধি পাইছে যাৰ বাবে মমতা বেনাৰ্জী চৰকাৰে পশ্চিমবংগৰ বিধানসভাত এখন নতুন আইন আনিছিল সেই আইনখন হৈছে অপৰাজিতা ওমেন এণ্ড চাইল্ড বিল 2024 কিন্তু এই বিলখন আইনলৈ ৰূপান্তৰিত কৰিবলৈ প্ৰথমে ৰাজ্যৰ ৰাজ্যপালে চহী কৰিব লাগিব আৰু তাৰ পাছত দেশৰ ৰাষ্ট্ৰপতিয়ে চহী কৰিলেই আইনলৈ ৰূপান্তৰিত হ'ব কিন্তু মমতা বেনাৰ্জীৰ চৰকাৰে গৃহীত কৰা বিধেয়কত অনুমতি প্ৰদান কৰাই নাই পশ্চিমবংগৰ ৰাজ্যপালে অসম চুক্তিৰ 6 নম্বৰ দফা ৰূপায়ণ কৰাৰ বাবে কেবিনেটত গ্ৰহণ কৰা সিদ্ধান্তৰ বিৰুদ্ধে এতিয়া সৰব হৈ পৰিছে জগদীশ ভূঞা জগদীশ ভূঞাই কৈছে ফেচবুকত এটা পোষ্টত তেওঁ লিখিছে অসম চুক্তিৰ 6 নম্বৰ দফা ৰূপায়ণ কৰাৰ বাবে কেবিনেটত গ্ৰহণ কৰা সিদ্ধান্ত মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে মুখ্যমন্ত্ৰীয়ে কোৱা গুৰুত্বপূৰ্ণ দিশসমূহ হ'ল মুখ্যমন্ত্ৰীয়ে সিদিনা সেই পৰামৰ্শ অলি ভালকৈ চালে আৰু 67টা পৰামৰ্শৰ ভিতৰত 57টা কাৰ্যকৰীকৰণৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিলে কেইটামান কথা বুজিবলৈ চেষ্টা কৰিও বুজিব পৰা নাই যেনে অসম চুক্তি ৰূপায়ণৰ দায়িত্ব কেন্দ্ৰীয় চৰকাৰৰ অসম চুক্তি ৰূপায়ণৰ নডেল বিভাগ হ'ল কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয় আৰু যাৰ বাবে এই বিশেষজ্ঞ সমিতি গঠন কৰি দিছিল কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে কিন্তু প্ৰতিবেদনখন এতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰাই নাই তেনেস্থলত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা ঘোষণা কৰিব পাৰেনে দ্বিতীয়তে প্ৰতিবেদনত এতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিনিধিয়ে চহীয়েই কৰা নাই
মানে কেন্দ্রীয় সরকারে এতিয়ালৈকে এই প্রতিবেদনত মান্যতা দিয়াই নাই। তৃতীয়তে এই প্রতিবেদন অসমীয়া মানুহৰ ৰাজনৈতিক ভাষিক সাংস্কৃতিক অর্থনৈতিক আৰু মাটিৰ অধিকাৰ সুৰক্ষিত কৰাৰ এক সমন্বিত পৰিকল্পনা। তেনেস্থলত অসম কেবিনেটে এই পৰামৰ্শ 57টা আৰু 10টাত কিদৰে খণ্ডিত কৰিলে সেয়া এক ডাঙৰ প্ৰশ্ন। 4 নম্বৰ এই পৰামৰ্শসমূহত মূলতে কি কি আছে? 1 নম্বৰ অসমীয়াৰ সংখ্যা সমষ্টি পুনৰ নিৰ্ধাৰণ নিগম নিকায়ৰ পৰা লোকসভালৈ সকলোতে অসমীয়াৰ বাবে 80% সংৰক্ষণ কেন্দ্ৰীয় চৰকাৰৰ চাকৰিত সংৰক্ষণ ৰাজ্যৰ সকলো চাকৰিত 100% সংৰক্ষণ ইনাৰলাইন পাৰ্মিট অসম চুক্তিৰ পূৰ্ণ ৰূপায়ণ অসমীয়া মানুহৰ ভূমিৰ অধিকাৰ উচ্চ সদন গঠন। এই পৰামৰ্শসমূহৰ প্ৰায় সকলোবোৰেই দেখোন কেন্দ্ৰীয় চৰকাৰৰ এক্তিয়াৰৰ ভিতৰত। তেনেস্থলত এইসমূহ ৰাজ্য চৰকাৰে কিদৰে ৰূপায়ণ কৰিব আৰু এই মূল পৰামৰ্শসমূহ বাদ দি ৰাজ্যৰ চৰকাৰে কি কি দফা ৰূপায়ণ কৰিব সেইটো ৰাজহুৱাভাৱে স্পষ্ট কৰি দিলে বুজি পোৱাত সুবিধা হ'ব। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া প্ৰথমে কেন্দ্ৰীয় চৰকাৰক এই প্ৰতিবেদন গ্ৰহণ কৰিবলৈ সৈমান কৰক আৰু পিছত ৰূপায়ণ কৰিবলৈ মান্তি কৰাওক। কেন্দ্ৰীয় চৰকাৰে নিজৰ আওতাত থকা বিষয়সমূহ ৰূপায়ণ কৰক আৰু চৰকাৰ ৰাজ্য চৰকাৰৰ কৰণীয়সমূহ ৰূপায়ণ কৰিবলৈ কেন্দ্ৰীয় চৰকাৰে ৰাজ্য চৰকাৰলৈ আনুষ্ঠানিক পত্ৰ প্ৰেৰণ কৰক। এইটোৱে প্ৰক্ৰিয়া হ'ব লাগে। জাতিৰ অস্তিত্বৰ লগত জড়িত ইমান ডাঙৰ বিষয় এটাক ইমানো লঘু কৰি নিদিব। ধন সৰলুকীৰ অভিযোগত কৰ্ণাটক আৰক্ষীৰ জালত শিৱসাগৰৰ দুজনকৈ লোক। শিৱসাগৰ সদৰ আৰক্ষী থানাৰ পৰা জাকিৰ আলম বৰা আৰু পৱন কুমাৰ বৰপাত্ৰক আটক। দুই অভিযুক্তক লৈ বিমানেৰে উৰাও মাৰিলে কৰ্ণাটক আৰক্ষীয়ে। চুমি বৰা বিতৰ্কত মিছাতে সাঙুৰ খাইছে যতীন বৰাৰ নাম। ফেচবুকত স্পষ্টীকৰণ দিলে অভিনেতা যতীন বৰাই। এই মুহূৰ্তত আপোনালোকক দেখুৱাইছো অভিনেতা যতীন বৰাৰ স্পষ্টীকৰণ। যতীন বৰাই কৈছে, শেহতীয়াভাৱে ট্ৰেডিং বিতৰ্কত যতীন বৰা অৰ্থাৎ মোক তথা মোৰ দ্বাৰা পৰিচালিত আৰু আমাৰ প্ৰডাকশ্যনৰ দ্বাৰা প্ৰযোজিত ৰাঘৱ চিনেমাখনক সাঙুৰি বিভিন্ন কথা প্ৰচাৰ কৰি থকা মোৰ দৃষ্টিগোচৰ হৈছে। এইখিনিতে কেইটামান কথা স্পষ্ট কৰি দিওঁ। চুমি বৰাৰ লগত মোৰ সম্পৰ্ক সম্পূৰ্ণ পেচাদাৰী। ডিব্ৰুগড়ৰ এখন বিহু অনুষ্ঠানত মই সপত্নীক চুমি বৰাক এগৰাকী নৃত্যশিল্পী হিচাপে প্ৰথম দেখা পাইছিলোঁ। সেই সময়ত আমাৰ চিনেমা ৰাঘৱৰ কাৰণে নতুন মুখ বিচাৰি আহিছিল আৰু সেইবাবেই চুমি বৰাক নিৰ্দিষ্ট সেই চৰিত্ৰটোৰ কাৰণে পৰ্যাপ্ত পাৰিশ্ৰমিকৰ বিনিময়ত চুক্তিবদ্ধ কৰিছিল আৰু তেওঁ অভিনয়ৰ বাবদ নিজৰ পাৰিশ্ৰমিক লাভ কৰিছিল। বিশাল ফুকনক শ্বুটিঙৰ সময়ত চুমি বৰাৰ ভায়েক হিচাপেই দেখিছিল। তাৰ বাহিৰে ৰাঘৱত কোনো বিশাল ফুকন চুমি বৰাৰ ধন বিনিয়োগৰ প্ৰশ্নই নাহে। ৰাঘৱ নিৰ্মাণৰ ক্ষেত্ৰত প্ৰযোজনাৰ সকলো নথি পত্ৰ মোৰ হাতত মজুত আছে। প্ৰয়োজনত সংশ্লিষ্ট কৰ্তৃপক্ষক দেখুৱাব পাৰি। যিহেতু চুমি বৰাই চিনেমাখনত অভিনয় কৰিছিল আৰু প্ৰচাৰৰ সময়তো তেওঁ আমাৰ সৈতে অসমৰ বিভিন্ন স্থানলৈ গৈছিল, সেই সূত্ৰেই তেওঁৰ বিয়ালৈ আমাক নিমন্ত্ৰণ দিছিল আৰু আমিও গৈছিলোঁ। তাতকৈ অধিক একো সম্পৰ্কয়ে নাই। কাৰোবাৰ বিয়া খাবলৈ যোৱা বা আন অনুষ্ঠানলৈ যোৱা মানেই তেওঁৰ ব্যৱসায়ত ধন বিনিয়োগ কৰাটো নুবুজায়। একাংশ সংবাদ মাধ্যমে যিদৰে ট্ৰেডিঙত মই ধন বিনিয়োগ কৰা আৰু ৰাঘৱত তেওঁলোকে ধন বিনিয়োগ কৰা বুলি উল্লেখ কৰিছে সেয়া গোটাক মিছা কথা। আজি অত বছৰে অভিনয়ৰ ক্ষেত্ৰত কষ্ট কৰি আছোঁ আৰু এতিয়াও ভ্ৰাম্যমান থিয়েটাৰত কষ্ট কৰিয়েই আছোঁ। ৰাইজৰ মৰম পাইছোঁ কিন্তু এনেকৈ বাৰে বাৰে মোৰ নামটো ব্যৱহাৰ কৰা দেখি মই মানসিকভাৱে যথেষ্ট কষ্ট পাইছোঁ। এই ক্ষেত্ৰত কোনো ধৰণৰ মুখ সাঙুৰি মুখ অশান্তি নিদিবলৈ সকলো পক্ষকে আহ্বান জনাইছোঁ বুলি মন্তব্য কৰিছে যতীন বৰাই। এটা ৰাতিতে বিশাল ফুকনক গ্ৰেপ্তাৰ কৰিব পাৰে অসম আৰক্ষীয়ে কিন্তু দীপাংকৰ বৰ্মনক নোৱাৰে। 15 দিনে দীপাংকৰৰ ঠিকনা উলিয়াব নোৱাৰাটো ৰহস্যজনক। 7,000 কোটি টকাৰ কেলেংকাৰী কৰাৰ পিছতো দীপাংকৰ বৰ্মনক গ্ৰেপ্তাৰ কৰিব পৰা নাই আৰক্ষীয়ে। অতি সোনকালে দীপাংকৰ বৰ্মনক গ্ৰেপ্তাৰ কৰাৰ দাবী জনাইছে ভুক্তভোগীয়ে। বুলডোজাৰ নিষিদ্ধ কৰিলে উচ্চতম ন্যায়ালয়ে। এতিয়া যোগী আদিত্যনাথ আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কি যন্ত্ৰৰ সহায়ত ভূতৰ ৰাজনীতি কৰিব?
প্রশ্ন করেছে ডিঙর বিধায়ক আমিনুল ইসলামে। আমিনুল ইসলামে কৈছে এতিয়ারপরা কোনো অভিযুক্তর ঘর আরক্ষে চলাব নয় বুলডুজার। উচ্চতম ন্যায়ালয়ে এই নির্দেশনা প্রদান করেছে দেশের প্রতিখন রাজ্যক।